রাজমোহিনী কবচ, আপোনার টকা পয়সার সমস্যা, আপোনার ব্যবসায়ৰ সমস্যা, আপোনার চাকরিত হৈ থকা সমস্যা, শিক্ষা, স্বাস্থ্য, প্রেম তথা আপোনার বিবাহৰ ক্ষেত্রত যিবোৰ বাধা হৈ আছে এই সকলোবোৰ বাধা আঁতৰি যাব এইটো রাজমোহিনী কবচ পিন্ধিলে। এই রাজমোহিনী কবচ ধারণ করলে আপুনি মানুহ আকর্ষিত কৰিব পাৰিব। ক'ৰবাত যদি আপোনাৰ টকা ফচি আছে সেই টকা ঘূৰাই পাব, আপোনাৰ ধাৰবোৰ পৰিহত কৰিব পাৰিব। রাজমোহিনী কবচৰ বাবে স্ক্ৰীণত দিয়া নাম্বাৰত যোগাযোগ কৰক। ধন্যবাদ। 22 জুন পূর্ণিমা, অম্বুবাচীৰ প্ৰবৃত্তি হ'ব। এইবাৰ অম্বুবাচীত কেইটামান যুগৰ মিলন হৈছে। এইবাৰ 2024 চনৰ অম্বুবাচীত মা কামাখ্যাৰ লগতে মহাদেৱ আৰু শনিদেৱৰ কৃপাদৃষ্টি পৰিব 5টা ৰাশিৰ ওপৰত, যাৰ ফলত এই 5টা ৰাশিৰ জাতক জাতিকাসকলৰ অম্বুবাচীৰ পৰা সৌভাগ্যৰ দুৱাৰ মুকলি হ'বলৈ গৈ আছে। মা কামাখ্যা হৈছে দেৱী আদিশক্তিৰে অংশ। দেৱী আদিশক্তি হৈছে শক্তি আৰু শান্তিৰ প্ৰতীক। দুৰ্গা, কালী, চামুণ্ডা, জগদম্বা, ভৈৰৱী, ভুৱনেশ্বৰী, ছিন্নমস্তা, মাতংগী, মা কামাখ্যা, এই সকলোবোৰ ৰূপৰ শক্তি হৈছে দেৱী আদিশক্তি অৰ্থাৎ মা পাৰ্বতী। 2024 বৰ্ষৰ অম্বুবাচীৰ পৰা দেৱাদিদেৱ, মহাদেৱ আৰু আদিশক্তি মা কামাখ্যাৰ পৰম কৃপাদৃষ্টি পৰিছে 5টা ৰাশিৰ ওপৰত। লগতে পূৰ্ণিমাৰ দিনা শনিবাৰ হোৱাৰ বাবে অম্বুবাচী আৰম্ভ হৈ শনিদেৱৰ মহাসংযোগ ঘটি এই 5টা ৰাশিৰ জীৱনলৈ আচৰিত ধৰণৰ সৌভাগ্য আহিছে, যাৰ ফলত এই দিনটোৰ পৰা সৌভাগ্যশালী 5টা ৰাশিয়ে আচৰিত ভাগ্যৰ গৰাকী হ'ব আৰু কি কি ক্ষেত্ৰত তেওঁলোকে অধিক লাভৱান হ'ব। সেইবাবে আজিৰ এই ভিডিঅ'টো সকলোৰে বাবে অত্যন্ত গুৰুত্বপূৰ্ণ। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব, তেতিয়া আপুনি জানিব পাৰিব আপোনাৰ ৰাশিটো সেই 5টা ভাগ্যশালী ৰাশিৰ ভিতৰত আছেনে নাই। প্ৰিয় দৰ্শক, আসামিজ এষ্ট্ৰলজিলৈ আপোনাক স্বাগতম জনাইছোঁ। মই এষ্ট্ৰলজাৰ ধীৰাজ শৰ্মা। ভিডিঅ'টো সকলোলৈ শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এই কথাখিনি জানিব পাৰে, আৰু কমেণ্টত জয় মা কামাখ্যা নিশ্চয় লিখিব। প্ৰিয় দৰ্শক, যদি আপোনাৰ ব্যৱসায়, চাকৰি, শিক্ষা, স্বাস্থ্য তথা বিবাহৰ ক্ষেত্ৰত কিবা সমস্যা হৈ আছে তেনেহ'লে ভিডিঅ'ৰ স্ক্ৰীণত দিয়া নাম্বাৰত আমাৰ সৈতে যোগাযোগ কৰিব। আমি আপোনাৰ সমস্যাসমূহ সমাধান কৰিবলৈ চেষ্টা কৰিম। এতিয়া জানি লওঁ আহক মা কামাখ্যাৰ আশীৰ্বাদত কোনকেইটা ৰাশিৰ ভাগ্যৰ দুৱাৰ মুকলি হ'ব। প্ৰথম ৰাশিটো হৈছে বৃষ ৰাশি। জ্যোতিষশাস্ত্ৰ অনুসৰি বৃষ ৰাশিৰ অধিপতি গ্ৰহ হ'ল শুক্ৰ গ্ৰহ। এই বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ ওপৰত অম্বুবাচীৰ দিনাৰ পৰা মা কামাখ্যাৰ সৈতে লগতে ভগৱান শিৱৰ বিশেষ কৃপাদৃষ্টি থাকিব, যাৰ ফলত এই দিনটোৰ পৰা বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ জীৱনলৈ শক্তিৰ আগমন হ'ব আৰু যিকোনো ক্ষেত্ৰতে শক্তিশালী আৰু ক্ষমতাশালী হ'ব। যিবোৰ কামত আপোনাৰ বাধা হৈ আছিল অৰ্থাৎ যিবোৰ কামত আপুনি সফলতা লাভ কৰা নাছিল তথা ভাগ্যই আপোনাক সহায় কৰা নাছিল, মা কামাখ্যা, ভগৱান শিৱ তথা শনিদেৱৰ কৃপাত অম্বুবাচীৰ দিনটোৰ পৰাই আপুনি সকলোবোৰ কামতে সফলতা দেখিবলৈ পাব। এই দিনটোৰ পৰাই আপোনাৰ ভাগ্যৰ দুৱাৰ মুকলি হ'ব। শত্ৰুৱে আপোনাৰ ওচৰত পৰাজয় স্বীকাৰ কৰিব লাগিব। ব্যৱসায় বাণিজ্যত যথেষ্ট পৰিমাণে লাভ অৰ্জন কৰিব পাৰিব। আপোনাৰ ব্যৱসায়ত শত্ৰুৱে যি নজৰ দি আছিল সেইবোৰ আঁতৰি যাব। মনটো সকলো সময়তে পজিটিভ এনাৰ্জিৰে ভৰি থাকিব। চাকৰিত নতুন সুযোগ আহিব। চাকৰি পোৱাৰ যোগ প্ৰবল হৈছে। চাকৰিত পদোন্নতিৰ যোগ দেখা যায়। মা কামাখ্যাৰ উপৰিও মহাদেৱ আৰু শনিদেৱৰ পূৰ্ণ কৃপাদৃষ্টি আপোনাৰ ওপৰত থাকিব। চাকৰি প্ৰাৰ্থীসকলে নতুন চাকৰি পোৱাৰ যোগ আহিছে। শিক্ষাৰ ক্ষেত্ৰত সুনাম অৰ্জন কৰিব পাৰিব। প্ৰেম তথা স্বাস্থ্যৰ ক্ষেত্ৰত শুভফল প্ৰাপ্তি কৰিব পাৰিব। দ্বিতীয় ভাগ্যশালী ৰাশিটো হৈছে কৰ্কট ৰাশি। কৰ্কট ৰাশিৰ অধিপতি গ্ৰহ হ'ল চন্দ্ৰগ্ৰহ। অম্বুবাচীৰ এই পবিত্ৰ দিনটোৰ পৰা ভগৱান শিৱৰ লগতে শনিদেৱৰো বিশেষ কৃপা লাভ কৰিব কৰ্কট ৰাশিৰ জাতক জাতিকাসকলে, যাৰ ফলত কৰ্কট ৰাশিৰ জাতক জাতিকাসকলে যিকোনো ক্ষেত্ৰতে সফলতা প্ৰাপ্তি কৰিবলৈ সক্ষম হ'ব। আপোনাৰ ৰাশিৰ ওপৰত মা কামাখ্যাৰ পূৰ্ণ কৃপাদৃষ্টি পৰিছে, যাৰ ফলত আপুনি যিকোনো ক্ষেত্ৰতে সফলতা প্ৰাপ্তি কৰিব পাৰিব। নতুন নতুন কৰ্ম আপুনি হাতত লোৱাৰ সুযোগ আহিছে আৰু সেই কৰ্মবোৰত আপুনি সফলতাও প্ৰাপ্তি কৰিব পাৰিব। আৰ্থিক ক্ষেত্ৰত লাভৱান হ'ব পাৰিব। ব্যক্তিগত
চাকৰিয়াল সকলৰ বাবে নতুন নতুন সুযোগ আহিব। সাৱধানে আগবাঢ়িলে আপুনি সকলোফালে শক্তিশালী হ'ব পাৰিব। এই দিনটোৰ পৰাই ব্যৱসায়ত অধিক পৰিমাণে লাভ অৰ্জন কৰিব পাৰিব। কোনো ডাঙৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা কিবা সুবিধা আহিব পাৰে, আপুনি সেই সুবিধাখিনি ল'ব পাৰিলে অধিক পৰিমাণে লাভৱান হ'ব পাৰিব। নিজৰ কৰ্মদক্ষতাৰ বাবে সমাজত মান সন্মান বৃদ্ধি হ'ব। শত্ৰুৱে আপোনাক যি মনোকষ্ট দি আছিল তাৰ পৰা পৰিত্ৰাণ পোৱাৰ পূৰ্ণ আশা দেখা যায়। শিক্ষাৰ ক্ষেত্ৰত ভাল ফল দেখুৱাব পাৰিব, স্বাস্থ্যৰ ক্ষেত্ৰত শুভফল পাব, প্ৰেমত অলপ মতানৈক্য হোৱাৰ যোগ দেখা যায়, সন্তানৰ পৰা মনত আঘাত পোৱাৰ যোগ আছে, দাম্পত্য জীৱন সুখৰ হ'ব মা কামাখ্যাৰ আশীৰ্বাদত। তৃতীয় ভাগ্যশালী ৰাশিটো হ'ল তুলা ৰাশি। তুলা ৰাশিৰ অধিপতি গ্ৰহ হ'ল শুক্ৰ গ্ৰহ। তুলা ৰাশিৰ জাতক জাতিকাসকলে মা কামাখ্যাৰ বিশেষ আশীৰ্বাদ লাভ কৰিব অম্বুবাচীৰ এই বিশেষ দিনটোৰ পৰা, যাৰ ফলত এওঁলোকে সকলো ক্ষেত্ৰতে সফলতা প্ৰাপ্তি কৰিব পাৰিব। দেৱী শক্তিৰ কৃপা দৃষ্টি পৰিছে আপোনাৰ ৰাশিৰ ওপৰত, ফলত আপোনাৰ ভাগ্য উদয় হৈছে। লগতে মহাদেৱ আৰু শনিদেৱৰো পৰম কৃপা দৃষ্টি লাভ কৰিছে আপুনি। ইয়াৰ ফলত আপোনাৰ জীৱনত যথেষ্ট পৰিমাণে পৰিৱৰ্তন হোৱা দেখিবলৈ পোৱা যাব। আগতে আপুনি যিবোৰ দুখ কষ্ট পাই আছিল সেই দুখ কষ্টৰ পৰা পৰিত্ৰাণ পোৱাৰ সুযোগ পাইছে আপুনি। আপোনাৰ ক্ষেত্ৰত নৱগ্ৰহৰ যি বেয়া প্ৰভাৱ পৰিছিল সেই বেয়া প্ৰভাৱবোৰ অম্বুবাচীৰ এই দিনটোৰ পৰাই আপোনাৰ জীৱনৰ পৰা আঁতৰি যাব, শত্ৰুৰ পৰা মুক্তি লাভ কৰিব পাৰিব। ৰাজনীতিৰ ক্ষেত্ৰত এইবাৰ আপুনি উচ্চ আসন লাভ কৰিব পাৰিব, ধন উপাৰ্জনৰ নতুন নতুন পথ মুকলি হ'ব, চাকৰিত পদোন্নতিৰ সুযোগ পাব, শিক্ষাত সুনাম অৰ্জন কৰিবলৈ সক্ষম হ'ব, নতুন ব্যৱসায়ত অধিক মুনাফা অৰ্জন কৰিবলৈ সক্ষম হ'ব, নতুন বাহন ক্ৰয় কৰিব পাৰিব, মাটি বাৰীৰ ক্ষেত্ৰতো শুভফল প্ৰাপ্তি কৰিব পাৰিব, বৈবাহিক জীৱন সুখৰ হ'ব। চতুৰ্থ ভাগ্যশালী ৰাশিটো হ'ল মকৰ ৰাশি। মকৰ ৰাশিৰ অধিপতি গ্ৰহ হ'ল শনি গ্ৰহ। এই অম্বুবাচীৰ পবিত্ৰ দিনটোৰ পৰা শনিদেৱৰ লগতে মহাদেৱৰো বিশেষ কৃপা দৃষ্টি লাভ কৰিব মকৰ ৰাশিৰ জাতক জাতিকাসকলে। লগতে মা কামাখ্যাদেৱীৰ পৰম কৃপা দৃষ্টি লাভ কৰিব, যাৰ ফলত যিকোনো ক্ষেত্ৰতে নিজকে শক্তিশালী ৰূপত থিয় কৰাব পাৰিব, লগতে নিজকে ভাগ্যৱান হিচাপে গঢ়ি তুলিবলৈ সুবিধা পাইছে। অম্বুবাচীৰ এই পবিত্ৰ দিনটোৰ পৰাই অৰ্থনৈতিক ক্ষেত্ৰত আপুনি অধিক টনকিয়াল হ'ব পাৰিব, ব্যৱসায়ত নতুন সুযোগ লাভ কৰিব, আপোনাৰ ৰাশিত মা কামাখ্যাৰ বিশেষ কৃপা থাকিব। আনফালে আপোনাৰ কুণ্ডলীৰ পৰা শনিগ্ৰহৰ বেয়া প্ৰভাৱবোৰৰ অন্ত পৰিব, শনিগ্ৰহৰ শুভ প্ৰভাৱ পৰিব, মহাদেৱৰ বিশেষ কৃপা থাকিব আপোনাৰ ৰাশিত, যাৰ ফলত স্বাস্থ্য সম্পৰ্কীয় সমস্যাসমূহ লাহে লাহে অন্ত পৰিব, স্বাস্থ্যৰ ক্ষেত্ৰত আগতকৈ শুভফল পাব, ব্যৱসায় বাণিজ্যত শুভফল প্ৰাপ্তি কৰিব পাৰিব, চাকৰিত পদোন্নতিৰ যোগ দেখা যায়, শিক্ষাত সুনাম অৰ্জন কৰিব পাৰিব, পঢ়া শুনাত মনোযোগ বাঢ়িব, ফলত আশা কৰা মতে ফল প্ৰাপ্তি কৰিব, প্ৰেমৰ ক্ষেত্ৰত বাধাবোৰ আঁতৰি যাব। পঞ্চম ভাগ্যশালী ৰাশিটো হ'ল কুম্ভ ৰাশি। কুম্ভ ৰাশিৰ অধিপতি গ্ৰহ হ'ল শনি গ্ৰহ। অম্বুবাচীৰ দিনাৰ পৰা মা কামাখ্যাৰ বিশেষ কৃপা দৃষ্টি থাকিব কুম্ভ ৰাশিৰ ওপৰত, যাৰ ফলত জীৱনত সকলো ক্ষেত্ৰতে সফলতা লাভ কৰিবলৈ সক্ষম হ'ব। এই পবিত্ৰ দিনটোৰ পৰাই আপোনাৰ ভাগ্য পৰিৱৰ্তন হোৱাৰ যোগ দেখা যায়। আপুনি অধিক পৰিমাণে শক্তিশালী হোৱাৰ সুযোগ পাব, মাটি ঘৰ বাহনৰ অধিকাৰী হোৱাৰ আপুনি সুযোগ লাভ কৰিছে। এই দিনটোৰ পৰাই আপোনাৰ ৰাশিত মহা সংযোগ মিলিছে, ব্যৱসায় বাণিজ্যত প্ৰচুৰ পৰিমাণে লাভৱান হ'ব পাৰিব, শনিদেৱৰ শুভ প্ৰভাৱত শত্ৰুৰ পৰা ক্ষতিৰ একো ভয় নাথাকিব, নিবনুৱাসকলে কৰ্মসংস্থাপনৰ সুযোগ লাভ কৰিব, আৰ্থিক ক্ষেত্ৰখন মজবুত হ'ব, চাকৰি প্ৰাৰ্থীসকলে চাকৰি লাভ কৰিব পাৰিব, যিকোনো ক্ষেত্ৰতে সফলতা প্ৰাপ্তি কৰিব পাৰিব মা কামাখ্যাৰ আশীৰ্বাদত। বহুত দিনৰ পৰা মনতে পুহি ৰখা কিছু আশা পূৰ্ণ হ'ব এই পবিত্ৰ দিনটোৰ পৰা। স্বাস্থ্যৰ ক্ষেত্ৰত শুভফল প্ৰাপ্তি কৰিব পাৰিব, শিক্ষাৰ ক্ষেত্ৰত কিছু বাধা দেখা যায়। প্ৰিয় দৰ্শক, অম্বুবাচীৰ দিনাৰ পৰা মা কামাখ্যাৰ আশীৰ্বাদত এই পাঁচটা ৰাশি হ'ব অত্যন্ত ভাগ্যশালী। কিন্তু একেটা ৰাশিয়ে যে সফল হ'ব তেনেকুৱা নহয়, ধৈৰ্য নিষ্ঠাৰে কাম কৰিলে সকলোৱে সফলতা লাভ কৰিব পাৰে। এই পাঁচটা ৰাশিৰ ওপৰত দেৱী শক্তিৰ বিশেষ কৃপা দৃষ্টি পৰিছে। জ্যোতিষশাস্ত্ৰ অনুসৰি যিকোনো ব্যক্তি ভাগ্যৱান হ'লেও তেওঁ জীৱনত কৰ্ম কৰিবই লাগিব। ভিডিঅ'টো কেনেকুৱা লাগিলে নিশ্চয় জনাব। আজিৰ বাবে এইখিনিয়ে আছিল, অহাকালি আকৌ লগ পাম অন্য এটা ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ।